Hello guys, welcome back. Toya hol more cute sai notun nano gari mor relaxor pra notun koi ekhon kinisu tika hok aji gari khonor fast servicing or video tu upobhog koro gol nano eya nano ahi pal test drive or pura etia e jabo garage or bitorot nano gol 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 garage or bitorot kumar tia আসল কাম আরম্ভ হব হ্যাঁ মন নেনৰ বেক সাইডটো খোলা হৈছে ইয়াৰ গিয়াৰ বক্সটো লব জাম আছিল গিয়াৰত জাম হৈছিল কি যে থাৰ্ড আৰু ফৰ্থ গিয়াৰ মোটামুটি ওকে কিন্তু সেকেন্ড গিয়াৰত অলপমান ব্লকেজ আছিল সেকেন্ড গিয়াৰত না লাগছিল ভালকে এতিয়া সেই বস্তুটো ইয়াত ঠিক কৰি থকা হৈছে যে গিয়াৰৰ কামখিনি ইয়াত প্ৰথমে কৰা হ'ব সো গাইস এইটো হল গ্যারেজ এই গ্যারেজটো আছে নর্থশালমারা নর্থশালমারার যোনটো আসাম গ্রামীণ বিকাশ ব্যাংক আছে তার একেবারে অপোজিট সাইডত ইএম অটোমোবাইল সার্ভিস সেন্টার মোর গিয়ার বক্স প্রথমে কোৱা হৈছে গিয়ার বক্সটো জাম আছিল গিয়ার ভাল কৰি নালাগিছিল সেইখিনি রিপেয়ার কৰিব আজি ইয়াত অনা হৈছে রিপেয়ার প্লাস সার্ভিসিং মোর নেনো কনৰ ফাষ্ট চাৰ্ভিচিং আজি ইয়াত হৈ আছে গতিকে ইয়াত দেখা পাইছে গোটেই গিয়াৰৰ এইখিনি খোলা হৈছে ঠাইখিনি আৰু ইয়াত য'ত য'ত জাম আছে তাতে ৱেলিং কৰি থকা হৈছে বাহ অটোমেটিক গিয়ার লাগি আছে ইয়াত এতিয়া গিয়াৰৰ কামখিনিৰ পিছত ইয়াত লাইটৰ কাম কৰা হৈছে আপাৰ ডিপাৰত অলপ প্ৰব্লেম আছিলে ডিপাৰ লাইটটো ভালকৈ নজ্বলিছিল এতিয়া ডিপাৰৰ কামখিনি ইয়াত কৰি থকা হৈছে অ'কে ইয়াত ষ্টেৰিঙৰ ঠাইখিনি খুলি ইয়াত অলপমান ৱেৰিং অলপমান ৱেৰিঙৰ কাম কৰা হৈছে আৰু ইয়াত আমি এক্সট্ৰা এটা ছুইচ লগোৱা হৈছে ডিপাৰৰ কাৰণে মোটামুটি কামখিনি ফিনিছ এতিয়া চেক কৰা হৈছে যে চবখিনি ঠিকে থাকে আছেনে নাই মোৰ নেনো গাড়ীখনৰ ফাৰ্ষ্ট চাৰ্ভিচিং আজি ইয়াত হৈ আছে মোটামুটি কমপ্লিট ৰাতিপুৱা আহিছিলোঁ 12টামানত এতিয়া প্ৰায় 6টা বাজে ইয়াৰ মোটামুটি গোটেইখিনি কাম কৰা হ'ল ফাইনেল গোটেইখিনি চেকিং কৰাৰ পিছত ইয়াৰ বস্তুখিনি যিখিনি আছিল গোটেইখিনি আৰু লগাই থকা হৈছে গাড়ীৰ যোনটো গিয়াৰৰ প্ৰব্লেম আছিল সেইটো দূৰ হ'ল গিয়াৰ স্মুথ হৈ গৈছে লাইটিঙৰ প্ৰব্লেমটো চল্ভ হৈছে এতিয়া নেনো ইজ ৰেডি ৰেডি টু গ' লাষ্ট ফিটিংখিনি কৰি থকা হৈছে ইয়াত ত' গাইজ এয়া হ'ল গেৰেজটোৰ ফ্ৰণ্ট লুক ইয়াত চাৰ্ভিচিং অতি ধুনীয়াকৈ হয় মোৰ নেনোখনৰো ধুনীয়া চাৰ্ভিচিং হৈছে আপোনালোকৰো গাড়ীৰ কিবা সমস্যা থাকিলে ইয়াত লৈ আহিব পাৰে ত' গাইজ আফটাৰ ফাৰ্ষ্ট চাৰ্ভিচিং মই এতিয়া নৰনাৰায়ণ সেতুৰ ওপৰত মহাবাহু ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে মই গৈ আছোঁ চাৰ্ভিচিঙৰ পিছত যি দুই তিনিটা প্ৰব্লেম আছিল গিয়াৰ বক্স তাৰপিছত বেক লাইট আপাৰ ডিপাৰ গোটেইখিনি চল্ভ কৰা হৈছে এতিয়া গাড়ী একদম অ'কে এতিয়া মই ধুনীয়াকৈ গৈ আছোঁ গতিকে এইটো আছিল মোৰ গাড়ীৰ ফাৰ্ষ্ট চাৰ্ভিচিঙৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কৈ থওঁ যে গেৰেজটো অতি ভাল গেৰেজ হয় আৰু আপোনালোকে তাতে যাব পাৰে অতি কম খৰচত ধুনীয়াকৈ আপোনাৰ গাড়ীখন চাৰ্ভিচিং আৰু কিবা প্ৰব্লেম থাকিলে চল্ভ হৈ যাব থেংক ইউ